কবিতার শিরোনাম সরস্বতী পূজা, কবি ডক্টর জ্যোতি প্রসাদ শইকীয়া। সরস্বতী পূজা, ধুনিয়া ছোৱালীবোৰ মোৰ পদূলিৰ সন্মুখেদি জাক পাতি আগবাঢ়ি যায়। চিনাকি কেমেৰাৰ ফ্ৰেমত প্ৰতিজনী ছোৱালীয়ে ৰং ধুই যায়, কমলা, সেউজীয়া, ৰঙা, হালধীয়া। ফুলতকৈ উজ্জ্বল সিহঁত, চুলিত উন্মনা বতাহ। চকুত ৰামধেনুৰ উল্লাস, মনত শৰতৰ হেঁপাহ, হাতত বাগদেৱীৰ পূজা। যিমানেই হাতবোৰ মেলি দিয়ে, আঙুলিৰ ফাকেৰে ফুলবোৰ সৰি পৰে। সৰি পৰা ফুলৰ পাহিত সিহঁতে খোজকাঢ়ে। ফুলৰ দলিচা, মনৰ মুকুতা তাতেই বিচাৰি পায় সৰস্বতী পূজা। শুকান ফুলৰ পাহিৰে সৰস্বতীক আৱৰি থয়। কাৰোৰ বাবেই সৰস্বতী ধুনীয়া নহয়। কোনেও বন্দনা নকৰে, কোনেও নাগায় সৰস্বতী আই, সৰস্বতী আই, যিখিনি পাহৰিছোঁ দিবা সোঁৱৰাই। ধুনীয়া ছোৱালীবোৰে মোবাইলতে পাহৰা কথাবোৰ বিচাৰি পায়। পূজা, এতিয়া প্ৰতিযোগিতা, কোন কিমান ধুনীয়া? শিল্পীৰ হাতৰ পৰশত সজীৱ হোৱা সৰস্বতীয়েও উচুপি কান্দে। যন্ত্ৰৰ পুতলাবোৰ হেনো বাটে পথে ঠেলা হেঁচা কৰে। বিউটি পাৰ্লাৰ, পাৰ্ক আৰু পথবোৰত পুতলা দেৱীৰ উষ্ণ বন্দনা। ফুলতকৈ ধুনীয়া ছোৱালীবোৰক লৈ জনতাৰ উন্মাদনা। কোন বেছি ধুনীয়া, কোনে ঢাকিব পাৰে জীৱনৰ অনেক যন্ত্ৰণা? মোৰ পদূলিৰ সন্মুখেদি আগবঢ়া ধুনীয়া ছোৱালীবোৰে মোকো উপহাস কৰে। মোৰো জীৱন হেনো ফলহীন লঠঙা গছৰ দৰে। মোৰ কলমটো দেখিলে সিহঁতে চিয়াঁহী আছেনে প্ৰশ্ন কৰে। চিয়াঁহী আছে বুলি উত্তৰ দিলে কি ৰঙৰ চিয়াঁহী জানিবলৈ বিচাৰে, কমলা, সেউজীয়া, ৰঙা নে হালধীয়া? শব্দ ৰংবোৰহে সিহঁতে ভাল পায়, শব্দৰ অৰ্থ সিহঁতে নুবুজে। ধুনীয়া ছোৱালীবোৰে শব্দ নুশুনে, ৰিদমত নাচিবহে জানে। সৰস্বতী পূজাত ধুনীয়া ছোৱালীবোৰে নাচে, সিহঁত যে বুদ্ধিমান সৰস্বতীক সোঁৱৰাই দিয়ে। সিহঁত মোৰ পদূলিৰ সন্মুখেদি ফাগুন ফাগুন হৈ আগবাঢ়ে।